বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি বজাৰ কৰিবলৈ যাওঁতে বা শ্বপিং কৰিবলৈ যাওঁতে কি ইংলিছ সেন্টেন্স ব্যৱহাৰ কৰিব পাৰো সেই বিষয়ে ডিসকাস কৰিম আৰু ইয়াৰ প্ৰত্যেকটো সেন্টেন্সে আপুনি জনাটো অত্যন্ত গুৰুত্বপূৰ্ণ সেই কাৰণে এটাও সেন্টেন্স মিছ নকৰি ভিডিঅ'টো হেলৈকে চাই থাকিব তো বলক এতিয়া আমি ভিডিঅ'টো ষ্টাৰ্ট কৰো এইটোৰ দাম কিমান How much does it cost? How much does it cost? বা আপোনালোকে এনেকেও ক'ব পাৰে এইটো কিমান How much is this? How much is this? টিভিটোৰ দাম কিমান How much is the price of TV? যদি কিবা এটা বস্তু অলপ দূৰত থাকে আৰু আপুনি তাৰ দামটো সুধিব লাগে সেইটো কিমান How much is that? How much is that? এইটোৰ দাম 500 টকা This cost is 500 rupees. This cost is 500 rupees. Hey shirt to dekhabosun. Show me that shirt. Show me that shirt. Hey jeans to dekhabosun. Show me that jeans. Show me that jeans. Apuni muk ei putolato dekhabo paribone? Could you please show me this teddy bear? Could you please show me this teddy bear? আপোনাৰ তাত ৰঙা ৰঙৰ শাৰ্ট আছে নেকি Do you have red color shirt Do you have red color shirt এনেকুৱা আৰু আছেনে বেলেগ ৰং বা বেলেগ ডিজাইনৰ Do you have some more like this different color or design Do you have some more like this different color or design হয় আছে অলপ ৰব দেখাই আছো Yes we have wait I am showing you Yes we have wait I am showing you সোনকালে কৰক মোৰ দেৰি হৈ আছে Please make it fast I am getting late Please make it fast I am getting late আপোনাৰ দোকানত ফুটবল আছেনে Do you have football at your shop Do you have football at your shop হয় আছে তোমাক লাগে নেকি Yes do you want Yes do you want মই সাবুন বিচাৰি আছো I am looking for shop I am looking for shop বন্ধুসকল আপোনালোকে এটা কথা মন কৰিব যেতিয়া আমি shop বুলি কওঁ shop কিন্তু দুটা বুজায় এটা দোকান বুজায় আৰু এটা সাবুন বুজায় যেতিয়া SOAP হ'ব তেতিয়া হ'ব সাবুন আৰু যেতিয়া SHOP হ'ব তেতিয়া হ'ব দোকান মই সাবুন ক'ত পাম Where can I get soap Where can I get soap আপুনি মোক ক'ব পাৰিবনে মাছৰ বজাৰটো ক'ত আছে Could you tell me where is the fish market Could you tell me where is the fish market আপুনি মোক ক'ব পাৰিবনে শাক-পাচলি ক'ত পোৱা যায় Could you tell me where will get vegetables Could you tell me where will get vegetables আপুনি মাংস বিক্ৰী কৰেনে Do you sell meat Do you sell meat মই ইয়াত মাংস পামনে Do I get meat here Do I get meat here এইটো বাইক আপুনি বিক্ৰী কৰাৰ কাৰণে ৰাখিছেনে Is this bike for sale Is this bike for sale মই এই শাৰ্টটো পিন্ধি চাব পাৰোনে Can I try this shirt Can I try this shirt Changing room to ক'ত আছে বন্ধুসকল ইয়াত changing মানে হৈছে কাপোৰ সলনি কৰা room বা কোঠা Where is the changing room আপুনি মোক ক'ব পাৰিবনে changing room to ক'ত আছে Could you tell me where is the changing room Could you tell me where is the changing room এই টি-শাৰ্টটো কিমান How much is this t-shirt বন্ধুসকল আপোনালোকে এনেকেও ক'ব পাৰে How much is this t-shirt for এইটো বহুত দামী This is very expensive This is very expensive এইটো বহুত সস্তা This is very cheap This is very cheap বন্ধুসকল এতিয়া আমি চাম কিবা এটা বস্তু কিনি অনাৰ পিছত যদি সেই বস্তুটো আকৌ আমি দোকানীজনক ঘূৰাই দিব লাগে বা উভতাই দিব লাগে তেতিয়া আমি কি ইংলিছ সেন্টেন্স ক'ব পাৰো মই এইটো ঘূৰাই দিব বিচাৰো I would like to return it I would like to return it এই শাৰ্টটো ফিট নহয় This shirt does not fit This shirt does not fit মই এইটো হলনি কৰি বেলেগ মাপৰ ল'ব বিচাৰো I would like to change this for a different size I would like to change this for a different size আপুনি এইটোৰ হলনি বেলেগ কিবা দিব পাৰিবনে Can you exchange this for something else Can you exchange this for something else
মই পইচা ঘূৰাই পামনে? কুড আই হেভ ৰিফাণ্ড? কুড আই হেভ ৰিফাণ্ড? মই মেনেজাৰৰ লগত কথা পাতিব পাৰোঁনে? কুড আই স্পীক টু দ্য মেনেজাৰ? কুড আই স্পীক টু দ্য মেনেজাৰ? বন্ধুসকল আজিৰ কাৰণে ইমানেই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'বিলাক পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।